এটা আছে ধন্যবাদ জনাইছো বলেন এখিনি তথ্য আপুনি আমাক জনোৱাৰ বাবে আৰু এনেদৰে এতিয়া হাক পাছলৈ বাবে হাহাকার কৰিবলগীয়া হৈছে আৰু কোন কোন স্থানত প্ৰহাখনে নিজে পৰিদৰ্শন কৰা পৰিলক্ষিত হৈছে আজি মহানগৰীৰ বিভিন্ন প্ৰান্তত পৰৱৰ্তী খবৰ এক ব্ৰেকিং নিউজ ৰাজ্য বিজেপিৰ মুখ্যপাত্ৰ ৰূপম গোস্বামী দলে নিযুক্তি দিলে ৰূপম গোস্বামীক নিৰ্বাচনৰ পূৰ্বে ৰূপম গোস্বামীক নিযুক্তি দিয়া হৈছে মুখ্যপাত্ৰ হিচাপে এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাইছো ৰাজ্য বিজেপিৰ মুখ্যপাত্ৰ হিচাপে ৰূপম গোস্বামীক নিযুক্তি দিয়া হৈছে দলে নিযুক্তি দিয়ে ৰূপম গোস্বামীক নিৰ্বাচনৰ পূৰ্বে ৰূপম গোস্বামীক নিযুক্তি দিয়া হৈছে মুখ্যপাত্ৰ হিচাপে এই মুহূৰ্তৰ খবৰ আমি জনাইছো Rupam Goswami, Rajik Bizapir, Mukhyo, Mukhopatra Hisape, Nijukti Dise, Dole.